মই আপোনালোকক স্বাগতম জনাইছো দহকৰ আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশবিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰকেইটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌয়ে নধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো যিসকলৰ গৃহহীন লোক তেখেতসকললৈ এটা মুখ্যমন্ত্রী ডাঙৰ উপহার সেইটো হৈছে যেনেকৈ প্রধানমন্ত্রীর আবাস যোজনা ঠিক তেনে ধৰণে আমাৰ আৰম্ভ কৰা হৈছে মুখ্যমন্ত্রীর আবাস যোজনা আৰু এইবাৰ মুখ্যমন্ত্রীর আবাস যোজনার অন্তর্গত হৈছে 130,000 ঘর 130,000 ঘর ইয়াৰ যিটো মানদণ্ড এইটো প্রধানমন্ত্রীর আবাস যোজনার দরে একে মূল্যরে প্রধানমন্ত্রীর আবাস যোজনা যিমান টকাত নির্মাণ হয়েছে সেই একে ধরনে আমি এই ঘরখিনি আগবাইছো আর ইয়ারে 10% ঘর 10% আমার চাহ বাগিচার কারণে রিজার্ভ থাকিব চাহ বাগিচার কারণে শতকরা 10% আমি রিজার্ভ করবলে ঠিক করেছো আৰু এটা এটো বৃহৎ পৰিকল্পনা যে গৃহহীন লোকসকলক এতিয়াও যিসকলে আজি ঘৰ পোৱা নাই সেইসকলক আমি 130,000 ঘৰ আমি নিৰ্মাণ কৰিবলৈ নিশ্চিত কৰিছোঁ আৰু অতি সোনকালে ইয়াৰ কাম আৰম্ভ হ'ব ইয়াৰ নাম হ'ব মুখ্যমন্ত্ৰীৰ আবাস যোজনা ইয়াৰ উপৰিও আজি আমাৰ কেবিনেটত আমি তিনটা বেলেগ বেলেগ সিদ্ধান্তরে আমি বসুন্ধরা যেটো টু বসুন্ধরা টুর অন্তর্গত করে আমি সর্বমুঠ 1,540 গৰাকী ভূমিহীন খিলঞ্জীয়া লোকক আমার এই ভূমি আগবঢ়া হৈছে আৰু এইখিনি আজি সিদ্ধান্ত করা হয়েছে এইটো এটা অংশ আৰু মাঘৰ বিহু আহি আছে মাঘৰ বিহুত আমাৰ পৰম্পৰাগতভাৱে মহ যুঁজ আৰু বুলবুলি চৰাই যুঁজ হয় মহ যুঁজৰ এটা সিদ্ধান্ত আগতে লৈছিল যদিও বুলবুলি চৰাই যুঁজৰ সিদ্ধান্ত লোৱা হোৱা নাছিল এতিয়া আজি কেবিনেটে মহ যুঁজৰ লগতে বুলবুলি চৰাইৰ যুঁজৰো সিদ্ধান্ত লৈছে আৰু দুইটা ক্ষেত্ৰত এখন SOP ঠিক কৰি দিয়া হৈছে যে ৰেচন কাৰ্ড আমাৰ এতিয়াও বহুত লোকে ৰেচন কাৰ্ড পোৱা নাই আমি অহা 16 জানুৱাৰীৰ পৰা 22 জানুৱাৰীৰ ভিতৰত প্ৰতিটো বিধানসভা সমষ্টি ভিত্তিত মাননীয় মুখ্যমন্ত্ৰী সহ সকলো মন্ত্ৰীসভাৰ মাজত মাননীয় মুখ্যমন্ত্ৰীয়ে দায়িত্ব ভগাই দিছে একোটা একোটা বিধানসভাত গৈ বিধানসভা সমষ্টিত গৈ যিসকলৰ ৰেচন কাৰ্ড এতিয়া আমি আবেদন কৰিছিল প্ৰস্তুত হৈছে সেই ৰেচন কাৰ্ডসমূহ আমি বিলাই দিম আৰু ৰেচন কাৰ্ডসমূহ বিলাই দিয়াই নহয় যদিও আমি 16 তাৰিখৰ পৰা 22 তাৰিখৰ ভিতৰত দিম তথাপিও তেখেতসকলক আমি জানুৱাৰী মাহৰ চাউলটো আমি আৰম্ভ কৰিম জানুৱাৰী মাহৰ চাউলটো তেখেতসকলে পাব সেইটো এনেকুৱা নহয় যে ফেব্ৰুৱাৰী মাহৰ পৰা চাউল পাব জানুৱাৰীত কাৰ্ড দিছে এইটো নহয় জানুৱাৰী মাহতে তেওঁলোকে চাউল উপলব্ধ হ'ব আৰু লগে লগে ৰেচন কাৰ্ডৰ লগত তেখেতসকলে 5 লাখ টকাৰ এখন হেল্থ কাৰ্ডো পাবলৈ সক্ষম হ'ব যাতে তেওঁলোকে বিনামূলীয়া চিকিৎসা 5 লাখ টকাৰ এটা পৰিয়ালে এবছৰত উপলব্ধ হয় যি মাঘৰ বিহুত আমাৰ পৰম্পৰাগতভাৱে মহ যুঁজ আৰু বুলবুলি চৰাই যুঁজ হয় মহ যুঁজৰ এটা সিদ্ধান্ত আগতে লৈছিল যদিও বুলবুলি চৰাই যুঁজৰ সিদ্ধান্ত লোৱা হোৱা নাছিল এতিয়া আজি কেবিনেটে মহ যুঁজৰ লগতে বুলবুলি চৰাইৰ যুঁজৰো সিদ্ধান্ত লৈছে আৰু দুইটা ক্ষেত্ৰত এখন SOP ঠিক কৰি দিয়া হৈছে গাইডলাইন ঠিক কৰি দিয়া হৈছে আৰু সেইমতে এই ক্ষেত্ৰত আমি দেখিম যে ইয়াৰ যিটো পৰিচালনা এই কঠোৰভাৱে সেই পৰিচালনা
সেই ধৰণে হ'ব লাগিব আৰু সেই এছপিখন আজি কেবিনেটে সিদ্ধান্ত লোৱাৰ পিছতে ৰাইজৰ